নমস্কাৰ দৰ্শকসকল, মই দীপাংকৰে মোৰ ইউটিউব চেনেল ডি কেপ ব্লগছ উইথ দীপাংকৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান আছোঁ যশৱন্তপুৰ ৰেলৱে ষ্টেচনত, যিটো নেকি কৰ্ণাটকত আছে। আৰু এয়া মোৰ পাছফালে আপোনালোকে দেখিছে এই ট্ৰেইনখন, এইখনেই হ'ল ভিষ্টাডম কোচ, যশৱন্তপুৰৰ পৰা মেংগলোৰলৈ যোৱা ট্ৰেইন। ইয়াতে দুটা কোচ আছে, যিটো ভিষ্টাডম কোচ বুলি কোৱা হয়। আপোনালোকে দেখিবলৈ পাৰিছে সম্পূৰ্ণ গ্লাছৰ হয় এই কোচটো। ভিষ্টাডম কোচৰ ভিতৰলৈকে মই আপোনালোকক গৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আহকচোন এইবাৰ ভিষ্টাডম কোচৰ ভিতৰলৈকে সোমাই যাওঁ। এইখনেই হৈছে যশৱন্তপুৰৰ পৰা মাংগালোৰলৈ যোৱা ট্ৰেইন, আৰু এইটো হ'ল ভিষ্টাডম কোচ। আৰু আমি টিকেট কৰিছিলোঁ, টিকেটৰ আমাৰ কোচ আছিলে EV1 23 and 24। এইটো আমাৰ ছিট, আৰু এই ছিটতে আমি বহি, মই আৰু মোৰ বন্ধুজনে বহি যশৱন্তপুৰৰ পৰা মাংগালোৰলৈ যোৱা সমগ্ৰ ট্ৰেইন জাৰ্ণি এনজয় কৰিম। লগতে আপোনালোককো মোৰ এই ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইমান ধুনীয়া সুন্দৰ ব্যৱস্থা, ভিতৰত মানুহবোৰ বহিব পাৰে, আৰু দুজনীয়া ছিট, আৰু বেগসমূহ যিসমূহ আমি লাগেজ লৈ আহোঁ, লাগেজসমূহ থ'বৰ কাৰণে চাওকচোন ইমান ধুনীয়া ৰেক ইয়াত বনাই ৰাখিছে। সম্পূৰ্ণ এক্সট্ৰাকৈ এনেদৰে ৰাখিব লাগে। বহুদিনৰ পৰা এটা আশা আছিলে যে ভিষ্টাডম কোচত এবাৰ জাৰ্ণি কৰিবলৈ, আৰু সেই আশাটো আজি পূৰণ কৰিবলৈ গৈ আছোঁ। এইটোৱে হ'ল ভিষ্টাডম কোচ, আৰু এয়া আপোনালোকে ভিতৰৰ ফালে দেখিবলৈ পাৰিছে। ভিতৰতে সম্পূৰ্ণ বাছৰ দৰে চেয়াৰসমূহ আছে, দুজনীয়া চেয়াৰ, আৰু তাতে বহি 360 ৰোটেট কৰি নিজৰ ইচ্ছামতে বহি ছিটটো ঘূৰাই লৈ বহি এনজয় কৰি যাব পৰা সুবিধা আছে এই ভিষ্টাডম কোচত। এই যশৱন্তপুৰৰ পৰা প্ৰায় 413 কিলোমিটাৰ হ'ব মাংগালোৰ ষ্টেচনলৈ। এই বৰ্তমান আমাৰ ট্ৰেইনখন এতিয়াও যোৱা নাই। ইয়াৰ পৰা 7:10 মৰ্ণিং 7:10 এৰিব, আৰু আমি প্ৰায় 4:40 মানত মাংগালোৰ পামগৈ। আপোনালোকে দেখিছে ভিষ্টাডম কোচৰ ফেচিলিটিসমূহ, ছিটসমূহ চাওক ইমান আৰামদায়ক। ইয়াতে ছিটত বহি সম্পূৰ্ণ নিজৰ ইচ্ছামতে এনেদৰে ছিটটো বহলাই ল'ব পাৰি, আৰু সন্মুখৰ ছিটৰ পিছফালে এনেদৰে ফুড ষ্টেণ্ড আছে, ইয়াতে ভৰিখন দি আমি এনেকৈ বহি ল'ব পাৰোঁ। আৰু তাৰ উপৰিও এই ছিটটো 360 ঘূৰাই লৈ নিজৰ মতে আপুনি যিফালে মন যায় সিফালে ঘূৰাই লৈ আপুনি বহিব পাৰে। যদি আমি ছিটটো 360 ঘূৰাবলগীয়া হয়, তেন্তে ছিটৰ তলতে এটা ভৰি দিয়া ঠাই আছে। আমি এই ভৰি দিয়া ঠাইটো তেনেকৈ গছকি পেলাই আমি ছিটটো সম্পূৰ্ণভাৱে এনেদৰে 360 ঘূৰাই লৈ যেনেকৈ ইচ্ছা তেনেকৈ আমি ঘূৰাই লৈ পেলাই বহিব পাৰোঁ। আপোনালোকে দেখিছে সম্পূৰ্ণ ভিষ্টাডম কোচটোত মানুহসমূহ যেতিয়া সোমাই আহিছে, তেখেতসকলে সম্পূৰ্ণ ফ্ৰীভাৱে ছিটত বহিব পাৰে। বেগসমূহ থ'বৰ কাৰণে মই আপোনালোকক দেখুৱালৈ লাগেজ ষ্টেণ্ডটো, আৰু আপোনালোকক এবাৰ দেখুৱাব বিচাৰিছোঁ ইয়াতে থকা ৱাছৰুমসমূহ চাওকচোন ইমান ক্লিন আৰু পৰিষ্কাৰ। আপোনালোকে চাওকচোন, ইয়াতে বেছি নহয়, বাহিৰতে মুখ হাত ধুব পাৰি। আৰু ভিতৰলৈকে আপোনালোকে চাওক এবাৰ ৱাছৰুমটো কিমান পৰিষ্কাৰ ৱাছৰুম। এফালে চাওকচোন ৱাছৰুম, এই দুফালে দুটা ৱাছৰুম আছে, এয়া আপোনালোকে চাব পাৰে ৱাছৰুমটো কিমান ধুনীয়া পৰিষ্কাৰ।
ভিষ্টাডম কোচৰ একেবাৰে শেষলৈ আহি আমি এনেদৰে আপোনালোকে দেখিছে গ্লাছখন ইয়াতে বহি সম্পূৰ্ণ পাঁচফালৰ আমি ভিউ আনন্দ ল'ব পাৰোঁ আৰু সম্পূৰ্ণভাৱে আমি আমাৰ জাৰ্ণি এনজয় কৰি যাব পাৰোঁ। চকীখনৰ সকলোখিনি ফেচিলিটি আপোনালোকক দেখুৱাইছোঁ কিমান ধৰণৰ ব্যৱস্থা আছে এই চকীখনত। ইয়াতে ব্ৰেকফাষ্টসমূহ দিলে যেতিয়া আমি খানা খাবলগীয়া হয় তেতিয়া আপোনালোকে চাওক ইয়াতে চকীখনৰ কাষতে এনেদৰে আছে টেবুলৰ দৰে এটা বস্তু এনেদৰে ক্লিপটো খুলি পেলাই এনেদৰে আনি পেলাই এই বস্তুটো টেবুলৰ দৰে এনেকৈ লৈ ইয়াতে আমি আমাৰ ব্ৰেকফাষ্টসমূহ ধুনীয়াকৈ এনেকৈ লৈ পেলাই ব্ৰেকফাষ্টসমূহ খাবলৈ পাৰোঁ। চাওকচোন কিমান সুন্দৰ এটি ব্যৱস্থা। এয়া ভিষ্টাডম কোচৰ ভিতৰতে থকা এখন সৰু কেণ্টিন। কিবা খাবলৈ মন গ'লে ইয়াৰ পৰাই কিনি খাব পাৰি। যশৱন্তপুৰৰ পৰা মেংগালোৰলৈ যোৱাৰ পথত এই চকলেছপুৰ ৰেলৱে ষ্টেচনটো এটা বিশেষ গুৰুত্বপূৰ্ণ ষ্টেচন হয়। ইয়াৰ পৰাই সুৰংগবোৰ আৰম্ভ হয়।
এতিয়া দুপৰীয়া হ'ল লাঞ্চ অৰ্ডাৰ কৰিলোঁ আৰু আমাৰ লাঞ্চ অলৰেডি আহি গ'ল এগ বিৰিয়ানী অৰ্ডাৰ দিছিলোঁ আমি এতিয়া এগ বিৰিয়ানী যিহেতু খাব লাগিব প্ৰথমতে টেবুলখন উলিয়াই লওঁ এনেদৰে এখন আমাৰ টেবুল আমাৰ বিৰিয়ানীটো এয়া আহি গ'ল এগ বিৰিয়ানী এয়া দিছে আৰু এগ বিৰিয়ানী আমি আমাৰ যিহেতু মই আৰু মোৰ বন্ধুজন আছে তেখেতৰ সিফালে চিট আৰু এইটো মোৰ চিট হয় এগ বিৰিয়ানীত কি দিছে আগতে চাই লওঁ আহকচোন বাৰু এয়া হ'ল গৰম গৰম এগ বিৰিয়ানী এটা কণী এটা দিছে আৰু লগতে কিবা ৰাইতা অলপ দিছে ৰাইতাখিনিও লৈ লওঁ বাৰু আৰু এনেদৰেই আমি ভিষ্টাডোম কোচত খাই খাই অতি সুন্দৰ মুহূৰ্ত পাৰ কৰিছোঁ খুব ভাল লাগিছে আপোনালোকে যদিও কেতিয়াবা এনেধৰণৰ সুবিধা পায় প্লিজ এবাৰ আহিব বিশেষকৈ কৰ্ণাটকৰ এই মাংগালোৰ ঠাইখন খুবেই এটি ফেমাছ পাহাৰীয়া ঠাই হয় এতিয়া আমি যিহেতু আহি আছোঁ ইয়াতে বহুতো সুৰংগ আছে এতিয়া মোক ইয়াৰে এজন মানুহে ক'লে 57টা সুৰংগই আছে এতিয়ালৈকে কিন্তু এটাও ষ্টাৰ্ট হোৱা নাই আৰু এই আমি বৰ্তমান খাবলৈ লৈছোঁ খাই লওঁ খাই উঠি পেলাই সুৰংগবোৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তাতে চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে লগত ৰাইতা দিছে ৰাইতা মানে কি আপোনাৰ গাখীৰ পানী যিটো ৱাটাৰ মিল্ক বুলি কয় তাতে তিয়ঁহ পিঁয়াজ সকলো কাটা আছে এইখিনি আপোনালোকক কেনেদৰে দেখাম এয়া যদি পাৰে কেমেৰা অকণমান দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ ভালে চোৱা অকণমান দেখাই দিয়াটো এইটো ৰাইতা বুলি কয় ৱাটাৰ মিল্ক তাৰ লগতে তিয়ঁহ পিঁয়াজ জলকীয়া সকলোখিনি ইয়াতে কাটা হৈ আছে এইটো ভাতটো খাই উঠি খাব লাগে মানে বিৰিয়ানীটো খাই উঠি খাব লাগিব ঠিক আছে তেন্তে আমি খাই লওঁ এই যশৱন্তপুৰৰ পৰা মাংগালোৰলৈ ট্ৰেইন জাৰ্ণি কৰাৰ সময়ত চকলেশপুৰ ৰেলৱে ষ্টেচনৰ পৰাই সুৰংগবোৰ আৰম্ভ হয় এই চকলেশপুৰৰ পৰা সুব্ৰমণিয়ালৈ প্ৰায় 52 কিলোমিটাৰ হ'ব আৰু এই 52 কিলোমিটাৰ ডিষ্টেঞ্চতেই প্ৰায় 57টা সুৰংগ 109খন ৰেলৱে ব্ৰিজ আৰু প্ৰায় 25টা ৱাটাৰফলছ দেখিবলৈ পোৱা যায় জুলাই মাহৰ পৰা ছেপ্টেম্বৰ মাহলৈকে এই পথেৰে ট্ৰেইন জাৰ্ণি কৰিলে এই ৱাটাৰফলছসমূহ দেখিবলৈ পোৱা যাব এইবাৰ চাওঁ আহক সুৰংগসমূহ এইটো চাওক 7 নম্বৰ সুৰংগ 382.98 মিটাৰ তলত লিখা আছে এই সুৰংগটোৰ দৈৰ্ঘ্য আৰু এনেদৰেই প্ৰতিটো সুৰংগৰ সন্মুখভাগতে সুৰংগৰ নাম্বাৰটো আৰু তলত সুৰংগৰ দৈৰ্ঘ্যটো লিখা থাকে এইবাৰ চাওক আপোনালোকে এইটো 8 নম্বৰ সুৰংগ আৰু তলত লিখা আছে এই সুৰংগটোৰ দৈৰ্ঘ্য 1 নং সুৰংগৰ পৰা 6 নং সুৰংগলৈকে মই লাঞ্চ কৰি থকাৰ সময়তে পাৰ হৈ গ'ল সেইবাবে আপোনালোকক 1ৰ পৰা 6 নম্বৰ সুৰংগটো দেখুৱাব নোৱাৰিলোঁ আৰু 7 নম্বৰ সুৰংগৰ পৰাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ সুৰংগৰ ফটো আৰু ভিডিঅ' ল'বৰ বাবে যাত্ৰীসমূহক চাওকচোন ভিষ্টাডোম কোচৰ একে শেষৰ অংশখিনিত কেনেদৰে জুম বান্ধি ৰৈছে ಲೆವೆಲಿಂಗಿಗೆ ಭಾರಿ ಪ್ರಯತ್ನಗಳು ನಡೀತಾ ಇದೆ ನಿರೀಕ್ಷೆ 300
এয়া মই বৰ্তমান মাংগালোৰ ৰেলৱে ষ্টেচন পাই গ'লোহি পুৱা 7:10 যশৱন্তপুৰ ৰেলৱে ষ্টেচনৰ পৰা মাংগালোৰলৈ মই আহিছিলোঁ আৰু বৰ্তমান কাৰেক্ট টাইম 4:40 আহি মাংগালোৰ ৰেলৱে ষ্টেচন পাই গ'লোহি। এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক যশৱন্তপুৰৰ পৰা মাংগালোৰলৈ অহা সমগ্ৰ ট্ৰেইন জাৰ্ণিটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে আশা কৰোঁ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। এনেধৰণৰ ভিডিঅ' মই আপোনালোকক আগলৈকে দি যাবলৈ চেষ্টা কৰি যাম।